চতুর্দশ রাষ্ট্রীয় ভোটার দিবস উপলক্ষে মহানগরীত বিশেষ কার্যসূচী। লতাহিল খেলপথারের প্রাগজ্যোতিষ সাংস্কৃতিক প্রকল্পল উলিওয়া হল বিশেষ রেলি। নবপ্রজন্মর ভোটারের মাজত সজাগতা সৃষ্টির গ্রহণ করা হয়েছে এই কার্যসূচী। ইয়ার পিছতে প্রাগজ্যোতিষ সাংস্কৃতিক প্রকল্পত ভোটার দিবসের কার্যসূচী পালন করা হব। কার্যসূচীত অংশ লব রাজ্যপাল গুলাব চাঁদ কটারিয়া। এই রেলি আমি আপনার দেখাব বিচার আমার সাংবাদিক শচীন সামন্ত বরাৰ। ৰাষ্ট্ৰীয় ভোটাৰ দিবস আৰু সেই উপলক্ষে এক বিশেষ ৰেলীৰ উলিওৱা হৈছে আৰু সেই দৃশ্যাংশ আমি দেখিবলৈ যত্ন কৰিছোঁ। ইতিমধ্যে কামৰূপ অৰ্থাৎ গুৱাহাটী মহানগৰ বিশেষকৈ বিদ্যালয়সমূহ তাৰ সমান্তৰালকৈ মহাবিদ্যালয়সমূহৰ যি ছাত্ৰ ছাত্ৰীসকল আছে সেই ছাত্ৰ ছাত্ৰীসকল আজি দিনটোত ওলাই আহিছে। লতাশিল খেলপথাৰৰ পৰা বিশেষকৈ আই টি আই মাছখোৱালৈকে তেখেতসকলৰ এই ৰেলী উলিওৱা হৈছে। বিশেষভাৱে কথা ক'ব লাগিব, 2011 চনৰ পৰাই এই যি ৰাষ্ট্ৰীয় ভোটাৰ দিৱস সেই ভোটাৰ দিৱস আয়োজন কৰি অহা হৈছে আৰু সেই উপলক্ষে প্ৰত্যেক বছৰে এই 25 জানুৱাৰী তাৰিখটো ৰাষ্ট্ৰীয় ভোটাৰ দিৱস হিচাপে আয়োজন কৰা হৈছে। বিশেষকৈ যুৱচামৰ যি ভোটাৰসকলক আকৰ্ষিত কৰিবৰ কাৰণে এনেদৰে প্ৰত্যেক বছৰে বিশেষ ৰেলী উলিওৱা হয় আৰু আজি দিনটোত গুৱাহাটী মহানগৰীত এনেদৰে ৰেলী উলিওৱা হৈছে। বিশেষকৈ ৰাজ্যখনৰ প্ৰতিখন জিলাৰ এনেদৰে ৰেলী উলিওৱাৰ ব্যৱস্থা কৰা হৈছে আৰু এনেদৰে বিশেষকৈ মহাবিদ্যালয়সমূহ তাৰ সমান্তৰালকৈ যিসমূহ হায়াৰ ছেকেণ্ডেৰী বিদ্যালয়সমূহ আছে বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ দিনটোত ওলাই আহিছে আৰু তেখেতসকলৰ হাতত এনেদৰে প্লে কাৰ্ড লৈছে। লিখা হৈছে প্লে কাৰ্ডসমূহত ওৱান ভোট নেশ্যন ফৰচুন এনেদৰে লিখি পেলাই তেখেতসকলে এনেদৰে ওলাই আহিছে আৰু আমি দেখিবলৈ যত্ন কৰিছোঁ। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে বহু ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ লতাশিল খেলপথাৰৰ পৰা আই টি আই মাছখোৱালৈকে এই বিশেষ ৰেলীটো হ'ব আৰু এক বিশেষ প্ৰত্যেক বছৰে নিৰ্দিষ্ট এক থিম লৈ পেলাই এই কাৰ্যসূচী হাতত লোৱা হৈছে। আৰু একথাত ক'বলৈ গ'লে 2011 চনৰ পৰাই প্ৰত্যেক বছৰে আজিৰ দিনটোত এনেদৰে ৰাষ্ট্ৰীয় যি ভোটাৰ দিৱস সেই ভোটাৰ দিৱস আয়োজন কৰা হৈছে আৰু এইবাৰ 14 সংখ্যক যি ভোটাৰ দিৱস আৰু সেই উপলক্ষে এনেদৰে যি য়ং ভোটাৰসকলক আকৰ্ষিত কৰিবৰ কাৰণে এনেদৰে তেখেতসকলে এটা বিশেষ ৰেলী উলিওৱা হৈছে। আমি কিছু আগলৈ যাম আৰু বিশেষভাৱে এজন সক্ষম ব্যক্তি আছে, সেই ব্যক্তিজনো এনেদৰে হাতত প্লে কাৰ্ড লৈ তেখেত আহিছে। বিশেষভাৱে যুৱচামৰ যি ভোটাৰসকলক আকৰ্ষিত কৰিবৰ কাৰণে আহিছে। আমি দাদাৰ কাষলৈ কিছু যাবলৈ চেষ্টা কৰিম। বিশেষকৈ আজিৰ দিনটোত যিহেতুকে 14 সংখ্যক ৰাষ্ট্ৰীয় ভোটাৰ দিৱস, বিশেষকৈ য়ং চামৰ যি ভোটাৰসকলক আকৰ্ষিত কৰিবৰ কাৰণে এই ৰেলী উলিওৱা হৈছে। একচুৱেলি পোনপ্ৰথমতে মই সবকে নেশ্যনেল ভোটাৰ্ছ ডে'ৰ শুভেচ্ছা আৰু মানে সবে যাতে ভোট কাষ্ট কৰে সেইটো আমি বিচাৰি আছোঁ। আৰু কি হয় যে আমাৰ নতুন যি চাম মানে আছে চামটাইম তেওঁলোকে মানে নিজৰ নামটো পঞ্জীয়ন নকৰে। চ' মই সবকে আপোনালোকৰ যোগেদি ৰিকুৱেষ্ট কৰিম যাতে 18 ইয়াৰ্ছৰ যিমান য়ং ল'ৰা ছোৱালী আছে তেওঁলোকে নিজৰ নামটো অন্তৰ্ভুক্ত কৰক আৰু যিটো তেওঁলোকৰ নিজৰ গণতান্ত্ৰিক অধিকাৰ আছে সেইটো সাব্যস্ত কৰক।